মহানগরীত হ্রাস পাইছে মহাবাহু জলস্তৰ। বিগত তিনিদিনৰ তুলনাত তুলনামূলকভাৱে হ্রাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। প্ৰতি ঘণ্টাত এক চেণ্টিমিটাৰকৈ হ্রাস ব্ৰহ্মপুত্ৰৰ জলস্তৰ। হ্রাস হৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। বিগত তিনিদিন ধৰি বিপদ সীমাৰ ওপৰে বৈছিল ব্ৰহ্মপুত্ৰ আৰু তাৰ পিছত এতিয়া সাময়িকভাৱে সকাহ লাভ কৰা গৈছে। ঘণ্টাত প্ৰায় এক চেণ্টিমিটাৰ তললৈকে আহিছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। ৰাজ্যত বানৰ প্ৰলয়ংকৰী সংহাৰ। প্ৰলয়ংকৰী বানত তছনছ বহু লোকৰ ঘৰ দুৱাৰ। গৃহহীন বহু লোকে এতিয়া আশ্ৰয় শিবিৰত পাৰ কৰিছে সময়। পিছে ৰাজ্যৰ এনে ভয়ংকৰ বানৰ মাজতেই মহানগৰবাসীলৈ ভাল খবৰ। হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। বিগত তিনিদিন বিপদসীমাৰে বাগৰিছিল পানী। গুৱাহাটীত সৰ্বোচ্চ ব্ৰহ্মপুত্ৰৰ জলস্তৰ 50 মিটাৰ 84 চেণ্টিমিটাৰ। পিছে তিনিদিনৰ অন্তত শুকুৰবাৰৰ পৰা গুৱাহাটীত হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। শুকুৰবাৰে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আছিল 49 মিটাৰ 77 চেণ্টিমিটাৰ। বিপৰীতে শনিবাৰে 37 চেণ্টিমিটাৰ জলস্তৰ হ্ৰাস পাইছে। অৱশ্যে তেজপুৰ আৰু নিমাতীঘাটত এতিয়াও আঁতৰা নাই বিপদ। সেয়ে আগন্তুক 24 ঘণ্টাত নিৰ্ণয় কৰিব গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ জলস্তৰ। যদি আগন্তুক 12 ঘণ্টাত বৰষুণ অথবা চুবুৰীয়া ৰাজ্যই পানী এৰি নিদিয়ে তেন্তে হয়তো এইদৰে জলস্তৰ হ্ৰাস হোৱাৰ সম্ভাৱনা। কিন্তু যদি তাৰ বিপৰীতে হয় তেন্তে হয়তো আৰু অধিক ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱাৰ সম্ভাৱনা। ইপিনে গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস হোৱাৰ লগে লগে মুকলি কৰি দিয়া হৈছে সৰলমুখৰ স্লুইচ গেট, যাৰ বাবে মহানগৰীৰ কৃত্ৰিম বান্ধ স্থানসমূহত ক্ৰমাৎ হ্ৰাস পাইছে পানী। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত পলিন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মহানগৰীত হ্ৰাস পাইছে মহাবাহু জলস্তৰ। বিগত তিনিদিনৰ তুলনাত তুলনামূলকভাৱে হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। প্ৰতি ঘণ্টাত 1 চেণ্টিমিটাৰকৈ হ্ৰাস ব্ৰহ্মপুত্ৰৰ জলস্তৰ। হ্ৰাস হৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। বিগত তিনিদিন ধৰি বিপদ সীমাৰ ওপৰে বৈছিল ব্ৰহ্মপুত্ৰ আৰু তাৰ পিছত এতিয়া সাময়িকভাৱে সকাহ লাভ কৰা গৈছে। ঘণ্টাত প্ৰায় 1 চেণ্টিমিটাৰ তললৈকে আহিছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। ৰাজ্যত বানৰ প্ৰলয়ংকৰী সংহাৰ। প্ৰলয়ংকৰী বানত তছনছ বহু লোকৰ ঘৰ দুৱাৰ। গৃহহীন বহু লোকে এতিয়া আশ্ৰয় শিবিৰত পাৰ কৰিছে সময়। পিছে ৰাজ্যৰ এনে ভয়ংকৰ বানৰ মাজতেই মহানগৰবাসীলৈ ভাল খবৰ। হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। বিগত তিনিদিন বিপদসীমাৰে বাগৰিছিল পানী। গুৱাহাটীত সৰ্বোচ্চ ব্ৰহ্মপুত্ৰৰ জলস্তৰ 50 মিটাৰ 84 চেণ্টিমিটাৰ। পিছে তিনিদিনৰ অন্তত শুকুৰবাৰৰ পৰা গুৱাহাটীত হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। শুকুৰবাৰে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আছিল 49 মিটাৰ 77 চেণ্টিমিটাৰ। বিপৰীতে শনিবাৰে 37 চেণ্টিমিটাৰ জলস্তৰ হ্ৰাস পাইছে। অৱশ্যে তেজপুৰ আৰু নিমাতীঘাটত এতিয়াও আঁতৰা নাই বিপদ। সেয়ে আগন্তুক 24 ঘণ্টাত নিৰ্ণয় কৰিব গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ জলস্তৰ। যদি আগন্তুক 12 ঘণ্টাত বৰষুণ অথবা চুবুৰীয়া ৰাজ্যই পানী এৰি নিদিয়ে তেন্তে হয়তো এইদৰে জলস্তৰ হ্ৰাস হোৱাৰ সম্ভাৱনা। কিন্তু যদি তাৰ বিপৰীতে হয় তেন্তে হয়তো আৰু অধিক ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱাৰ সম্ভাৱনা। ইপিনে গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস হোৱাৰ লগে লগে মুকলি কৰি দিয়া হৈছে সৰলমুখৰ স্লুইচ গেট, যাৰ বাবে মহানগৰীৰ কৃত্ৰিম বান্ধ স্থানসমূহত ক্ৰমাৎ হ্ৰাস পাইছে পানী। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত পলিন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।